মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই অসমত যি ভাওনা প্ৰৱৰ্তন কৰি থৈ গ'ল, দৰাচলতে এই ভাওনা অসমৰ সমাজ জীৱনৰ বাবে, সামাজিক সাংস্কৃতিক আধ্যাত্মিক জীৱনৰ সৌধ। আৰু ভাওনাৰ অবিহনে অসমীয়া জাতীয় সংস্কৃতি সম্পূৰ্ণ হ'ব নোৱাৰে। আৰু এই কথা আমি মনত পেলাবৰ কাৰণেই আৰু ইয়াৰ সম্প্ৰসাৰণ ঘটাবৰ কাৰণেই আৰু সকলোৰে মাজত ভাওনা সংস্কৃতি জীপাল কৰিবৰ কাৰণেই আমি 2006 চনৰ পৰা মণিকাঞ্চন ৰংগক্ষেত্ৰত মাজুলী ৰাইজৰ মূল সহযোগত আমি এই ভাওনা সমাৰোহ অনুষ্ঠিত কৰি আহিছোঁ। আৰু আমি দেখিছোঁ যে আমাৰ ভাওনা সমাৰোহত যি দৰ্শকৰ পৰিভৰ ঘটে, ক'তো ইমান দৰ্শক পোৱা নাযায়। আমি যোৱাবাৰ অনুমান কৰিছিলোঁ শেষৰ দিনা প্ৰায় 50,000 দৰ্শকে একেলগে ভাওনা উপভোগ কৰিছে। ভ্ৰাম্যমান থিয়েটাৰত 1200-1300-1500 দৰ্শক থাকিব পাৰে বা 3টা শ্ব' একেলগে কৰিব পাৰে, কিন্তু ভাওনাত একেটা দৰ্শনীতে যিমানখিনি দৰ্শক উপস্থিত হৈছে ক'তো আমি হোৱাৰ মানে দেখা নাই উদাহৰণ। সেয়ে ভাওনাৰ জনপ্ৰিয়তা বাঢ়িছে আৰু তাৰ মাজতে ভাওনাৰ যিবোৰ ত্ৰুটি বিচুটি আছে ভাওনা সমাৰোহৰ যোগেদি আমি নাইকিয়া কৰিবলৈ চেষ্টা কৰি আহিছোঁ। এইবাৰো অহা 2024 চনৰ 19 জানুৱাৰীৰ পৰা আমি 10-দিনীয়া কাৰ্যসূচীৰে ভাওনা সমাৰোহ অনুষ্ঠিত কৰিবলৈ লৈছোঁ, এই লক্ষ্যৰ উদ্দেশ্য আগত ৰাখি। আৰু এই ভাওনা সমাৰোহৰ প্ৰথম দিনা আমি কমেও 2000 মহিলাৰ যোগেদি, আইসকলৰ যোগেদি আমি দিহানাম পৰিৱেশন কৰি আমি ভাওনা সমাৰোহ উদ্বোধন কৰাৰ কথা চিন্তা কৰিছোঁ। আৰু কমেও 500 সূত্ৰধাৰে ভাওনাৰ যিটো অবিচ্ছেদ্য অংগ, তেওঁলোকে নৃত্য প্ৰদৰ্শন কৰি সেই ভাওনা সমাৰোহৰ সৌষ্ঠৱ বৃদ্ধি কৰিব। আৰু এই অনুষ্ঠানলৈ আমি মাননীয় কৰ্মযোগী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱক নিমন্ত্ৰণ কৰাৰ সিদ্ধান্ত লৈছোঁ। তেখেতৰ যোগেদি ভাওনা সমাৰোহ উদ্বোধন হ'ব। আৰু আমি এই মুহূৰ্তত সদৌ ভাওনাপ্ৰেমী ৰাইজৰ, কলাকুশলী শিল্পীসকলৰ সম্পূৰ্ণ সহযোগিতা কামনা কৰিছোঁ আৰু আগতীয়াকৈ শিল্পীসকললৈ আমাৰ আন্তৰিক শুভেচ্ছা আমি জ্ঞাপন কৰিছোঁ। এই 20খন হ'ব, 21 জানুৱাৰীৰ পৰা আমি 10-দিনীয়া কাৰ্যসূচীৰ পৰা ভাওনাৰ কথা ভাবিছোঁ। 20খন আমি ভাওনাৰ প্ৰতিযোগিতা মানে কাৰ্যসূচী ল'ম আৰু এখন প্ৰদৰ্শনী ভাওনা হ'ব, অৰ্থাৎ উদ্বোধনী ভাওনা। সেই ভাওনাখন আমি আমাৰ স্থানীয় মাজুলী বোকাবিল মিচিং গাঁৱৰ ৰাইজৰ যোগেদি অংকীয়া ভাওনা এখন পৰিৱেশন কৰিম। তেওঁলোকে আমাৰ আচলতে সেই ভাওনাৰ যোগেদি আমাৰ ভাওনা সমাৰোহ বা ভাওনা প্ৰতিযোগিতা কাৰ্যসূচী উদ্বোধন কৰিব। সৰ্বমুঠ 22খনমান ভাওনা হ'ব লাগে, কাৰণ 20খন প্ৰতিযোগিতাৰ হ'ব, এখন উদ্বোধনী হ'ব আৰু এখন হয়তো সামৰণি হ'ব পাৰে। সেইটো কথাও আজি ওলাইছে যে আজি 23 তাৰিখে আমাৰ সিদ্ধান্ত হৈছে অহা 24 তাৰিখ অৰ্থাৎ কালিলৈৰ পৰা ই কাৰ্যকৰী হ'ব আৰু 15 আগষ্টৰ ভিতৰত নাটৰ পাণ্ডুলিপি জমা দিয়াৰ কথাটো সিদ্ধান্ত হৈছে।